Good evening, everyone. Welcome to Quest Classes. So, as you know, प्रथम question to किरिसे सुआ. The current in a conductor varies with time as I equal to 2t plus 3t square, where I is in ampere and t in seconds. Electric charge flowing through the conductor during t equal to 2 to t equal to 3 seconds. মোক কি দিয়া আছে ফার্স্ট মোৰ দিয়া আছে যে কন্ডাক্টৰ মাজেদি কিমান কারেন্ট গৈছে এটো দিয়া আছে 2t plus 3t square এটো টাইম ডিপেন্ডেন্ট কারেন্ট উইথ টাইম মোৰ কারেন্টটো চেঞ্জ হৈ থাকিব এতিয়া মোক কি সুধিছে ইলেক্ট্ৰিক চাৰ্জ সুধিছে ইলেক্ট্ৰিক চাৰ্জটো I ইকুয়াল টু কি আছিল dq বাই dt আছিল নে হল তো dq মানে কি হ'ব I dt I জায়গাত মই কি কৰিম I জায়গাত মই কি লিখিম 2t plus 3t square into dt এতিয়া ইয়াত যদি মই ইন্টিগ্ৰেট কৰি দিও ইন্টিগ্ৰেট কৰি দিলে চাৰ্জটো ওলাই যাব নে ইন্টিগ্ৰেশন অফ t dt লিমিট টু কৰ পৰা ক'লে লম 2 ৰ পৰা 3 লৈকে 2 ৰ পৰা 3 সেকেন্ডছ আকৌ এটো ইন্টিগ্ৰেশন অফ 3 t স্কয়াৰ dt 2 to 3 হলনে এতিয়া ইন্টিগ্ৰেশন অফ t dt কি আছিল ইন্টিগ্ৰেশন অফ x to the power n dx ফর্মুলা কি ইউজ হম এটো আমরা মেইনলি আমি এই ফর্মুলাটো ইউজ কৰিম integration of x to the power n dx equal to x to the power n plus 1 by n plus 1 তো আমি যদি তেনেকে কৰো এটো কি লিখিম 2 to বাহিৰত আছে ঠিকই আছে এটো t square by 2 লিমিট টু কৰ পৰা 2 to 3 আৰু এটো কি হ'ব 3 into t cube by 3 limit to 2 to 3 এটো 2 2 কাটি গল 3 3 কাটি গল 2 3 3 square কিমান হ'ব 9 হ'ব 9 minus 2 square কিমান হ'ব 4 হ'ব plus 3 cube কিমান হ'ব 27 minus কিমান হ'ব 8 হ'ব নে এটাটো কিমান হ'ব 36 minus 12 তো এটো কিমান হ'ব 24 কুলম সো কারেক্ট অপশন কোনটো হ'ব অপশন নাম্বার বি So our next question to give this as well. A proton moving with a velocity 3 into 10 to the power 5 meter per second enters a magnetic field of 0.3 Tesla with an angle of 30 degree with the direction of the field. What is the question? There is a proton, suppose there is a proton. Proton is ইকি কইলে ম্যাগনেটিক ফিল্ড এখনত ভিতৰত সোমালে সাপোজ এখিনতে ম্যাগনেটিক ফিল্ড এটা আছে ম্যাগনেটিক ফিল্ড এখনৰ ভিতৰত সোমালে ম্যাগনেটিক ফিল্ড হল সাপোজ ম্যাগনেটিক ফিল্ডখন সাপোজ এটো ডাইৰেকশনত আছে মই ধৰি লৈছো এটা কি কৈছে মুভিং উইথ আ ভেলোসিটি এন্টাৰস আ ম্যাগনেটিক ফিল্ড আই ম্যাগনেটিক ফিল্ড কিমান দিয়া আছে এখন ম্যাগনিটিউডটো লিখিছো দেই 0.3 টেসলা এতিয়া এই প্ৰটনটোৱে কিমান এংগলত মুভ কৰিছে ম্যাগনেটিক ডাইৰেকশন অফ ম্যাগনেটিক ফিল্ড লগত v লগত যদি হয় v to কিমান এংগল হ'ব 30 ডিগ্ৰী তো কি কৈছে কোৱেশ্চনটো যে যিকোনো এটা প্ৰটন এটা ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশনত 30 ডিগ্ৰীত এনেকে মুভ কৰিছে এতিয়া যেতিয়া যিকোনো এটা চাৰ্জ পাৰ্টিকল এখন ম্যাগনেটিক ফিল্ডত আহিব কি হ'ব এটা ফোৰ্স এক্সপেৰিয়েন্স কৰিব যাৰ কাৰণে তাৰ এটা মোশন হ'ব ঠিক আছে এটা আমাৰ কোৱেশ্চনটোত কি খুদিছে কক চাবা দে মোক খুদিছে the radius of curvature of its path concept to কি হ'ব radius of curvature to কি হ'ব যেটা এনেকা কেস হ'ব মই তোমাক ভেক্টৰছত দেখাম তো কি হ'ব suppose magnetic field খন এটো ডাইৰেকশনত আছে হল আৰু ভেলোসিটি ভেক্টৰটো ইয়াৰ লগত 30 ডিগ্ৰী মই থিটা বুলি ধৰিছো হল এটা ইয়াৰ দুটা কম্পোনেন্ট থাকিব এটা কি হ'ব a to সাইডে হ'ব ইয়াৰ parallel component cos component মানে v cos theta b লগত parallel আৰু এফালে এটা হ'ব perpendicular component v perpendicular ইটো কিমান হ'ব v sin theta মই জানো এতিয়া কি কৰিব এই parallel component টোৱে particle টো along a straight line আগলে এনেকে খেলিব বিচাৰিব হয়নে আগত straight line আগলে খেলিব বিচাৰিব আৰু এই পারপেন্ডিকুলার কম্পোনেন্টে কি কৰিব পার্টিকল টুক এনেকে সার্কুলার
মোশনত এনেকে সাৰ্কুলত ঘূৰাই থাকিব তো আল্টিমেটলি প্ৰটনৰ মোশনটো কেনেকুৱা হ'ব পাথ মানে হেৰি পাথটো কেনেকুৱা হ'ব হেলিকেল মোশন হ'ব কিয় হেলিকেল হ'ব এটা পাৰ্টিকেলে ঘূৰাই আছে এটা পাৰ্টিকেলে আগত ঠেলি আছে সো এই মোশনটোক কি কি মোশন বুলি কয় মানে পাথটোক কি বুলি কয় হেলিকেল পাথ তো মোশনটোক হেলিকেল মোশন বুলি কম এতিয়া মোক কি সুধিছে মোক সুধিছে ৰেডিয়াছ অফ কাৰ্ভেচাৰ ৰেডিয়াছ অফ কাৰ্ভেচাৰ বুলি যেতিয়া কম আমি এই প্যাৰেলাল কম্পোনেন্টৰ কথাটো নধৰো আমি কি ধৰিম এই ৰেডিয়াছটো উলিয়াব দিছে এতিয়া এই ৰেডিয়াছটো যেতিয়া উলিয়াবা তুমি কোনটো ভেলোচিটি কম্পোনেন্ট ধৰিবা পাৰপেন্ডিকুলাৰ কম্পোনেন্ট ধৰিবা হয়নে পাৰপেন্ডিকুলাৰ কম্পোনেন্ট ধৰিবা তো ৰেডিয়াছৰ ফৰ্মুলা কি আছিলে r ইকুয়াল টু m mv বাই qb আছিলে কিন্তু আজি মই কি কম পাৰপেন্ডিকুলাৰ কম্পোনেন্ট mv পাৰপেন্ডিকুলাৰ বাই qb হলনে এটো জায়গাত মই কি লিখিম mv sin theta বাই qb q জায়গাত মই e বুলি লিখিব পাৰিম নে e বাই eb লিখিম এতিয়া মোক এখিনি মই ৰাপ কৰিম দেই এখিনি তোমালকে বুজি পালা তো এই বস্তুটোক মই এফালে আনিম ৰাপ কৰিছো এটো তো মোক এটা কোৱেশ্চনত কি দিয়া আছে কোৱেশ্চনত এটো যদি মই এফালে আনো মোক v টো দিয়া আছে ওকে স্যাৰ v দিয়া আছে থিটা দিয়া আছে লিখিম sin থিটা বুলি এবাৰ লিখি লৈছো এতিয়া মই এটো e বাই m লিখিব পাৰিম না তললে আইলে b এটা ভ্যালু কেটা সাবস্টিটিউট কৰি দিয়া হেতু কি হ'ব v ইকুয়াল টু কিমান 3 * 10 to the power 5 sin থিটা ডাইৰেক্ট কৈছো sin 30 কিমান হ'ব হাফ হ'ব 0.5 লব পাৰিম নে পাৰিম e বাই m কিমান দিয়া আছে চাৰ্জ বাই মাস ৰেশিও কিমান 10 to the power 8 আৰু ম্যাগনেটিক ফিল্ড b টো কিমান দিয়া আছে 0.3 টেসলা এটো কাটি দিয়া না 0.1 এপা ইয়াপা এটো যদি লৈ যাও তোমাকে কইবা দে এটো মাইন্ডত 10 to the power 5 উপৰত কি হ'ব 10 to the power -7 তো আলটিমেটলি 0.5 into 10 to the power -2 মিটাৰ মানে 0.5 সেন্টিমিটাৰ সো মোৰ কারেক্ট অপশন কোনটো হ'ব অপশন নাম্বার ডি জাস্ট তোমালকে এটা কথা কিন্তু মনত ৰাখিবা তুমি যদি ফৰ্মুলা এটা কি হয় বহুত স্টুডেন্টে কি কৰিব এই ফৰ্মুলাটো ইউজ কৰি mv বাই qb এটো কৰি আহিব এতিয়া মই অপশন কোনটো ওলাব জানানে অপশন নাম্বার এটো ওলাব তোমাক সুধিছে ৰেডিয়াছ অফ কাৰ্ভেচাৰ ৰেডিয়াছ অফ কাৰ্ভেচাৰ ললে তুমি সদায় কোনটো ভেলোচিটি কোনটো কম্পোনেন্ট লবা কোনটো কম্পোনেন্ট পাৰপেন্ডিকুলাৰ কম্পোনেন্ট বুজি পালা আমাৰ নেক্সট কোৱেশ্চনটো কি দিছে সোৱা a wire loop pqrs তো ডায়াগ্ৰামটো দিয়া আছে চাবা দেই formed by joining two semicircular wires the pqrs বুলি আমি এটা wire loop বনাইছো কেনেকে বনাইছো by joining two semicircular wires of radii r1 and r2 এটো সোৱা এটা এটো loop আৰু এটা এটো loop ডাঙৰটো আৰু ৰেডিয়াছটো কিমান r1 আৰু i2 carries a current I as shown in the figure below এটো আমি সাম কেনেকে গৈ আছে এটা মোক কি সুধিছে the magnitude প্ৰথমতে magnitude সুধিছে and direction of the magnetic induction মানে magnetic field খনৰ কথা হৈছে b ক'ত সুধিছে at the center o is এনেকুৱা যেটা ডায়াগ্ৰাম থাকিব তোমালকে কি কৰিবা কপিখনত ডায়াগ্ৰামটো আঁকিবলে নহলে ইমাজিন কৰিব চেষ্টা কৰিবা এটাটো মই কপিত দেখাব নোৱাৰো মই বোৰ্ডতে দেখাব পাৰিম সো মই কাৰেন্টটো কেনেকে কৈছো চাবা দে PQRS PQ এফালে গৈছে সো DL আইডিয়াল ভেক্টৰটো এফালে আছে আইডিয়াল আৰু পইণ্টটো এফালে আছে R ভেক্টৰটো পইণ্টটো O টো এফালে আছে R টো এফালে আছে সো এটো কি হ'ব স্ট্রেট এলিমেন্টসৰ কাৰণে ম্যাগনেটিক ফিল্ডটো B টো 0 হ'ব নাই কেনেকে হ'ব B = mu naught IDL sin theta by R square ইয়াত থিটা টো 0 ডিগ্ৰী হ'ব নে কাৰণ এটা প্যাৰেলাল হয় DL আৰু হেৰি প্যাৰেলাল হ'ব মই কেনেকে DL cross R বুজি পাইছা ন এটো DL cross R হ'ব মানে মই এটো কৈছো mu naught I DL cross R by R cube মই ভেক্টৰ ফৰ্মটো লিখি দিছো এটা হেতৰ মাজে এংগলটো যি 0 ডিগ্ৰী হয় এটো 0 হ'ব PQ কাৰণে 0 হ'ল স্ট্রেট এলিমেন্টস
এটো কোন আছে এনসিইআরটি এক্সাম্পল 4.6 তাৰ লগত কম্পেয়াৰ কৰিবা আকৌ RS ৰ কাৰণেও 0 হ'ব এন্টি প্যাৰেলাল হ'ব কাৰণ R ভেক্টৰটো কি DL ভেক্টৰটো এফালে আছে আইডিয়াল আৰু R টো কোনফালে আছে R টো এফালে আছে 180 হ'ব এটো 0 হ'ব তো স্ট্রেট এলিমেন্টছৰ কাৰণে নাহে নেক্সট আমি কি কৰিম সেমি সার্কুলার ওয়্যাৰৰ কাৰণে ম্যাগনেটিক ফিল্ডৰ ফৰ্মুলাটো কি আছিল B ইকুয়াল টু কি আছিল mu naught I by 4R ঠিক আছে এতিয়া আমি ফার্স্টত এ লুপটো চাম QR তোমালোকে কপিত লোৱা কি ইউজ কৰিম রাইট হ্যান্ড থাম্ব রুল মই ডিরেকশনটো লগতে চাই যাম সো এফালে যদি মোৰ কারেন্ট গৈছে এটো কি এন্টি ক্লকওয়াইজ মোৰ কোনফালে ওলাইছে বাহিৰলৈ ওলাইছে নাই সো মোৰ ম্যাগনেটিক ফিল্ডখন বি নেটটো মই কি বুলি ক'ব পাৰিম বি নেট প্ৰথম কি আহিব মিউ নট আই এটো কি হ'ব 4R1 হ'ব হলনে এটো আহিলে কোনফালে আছে আউটওয়ার্ড মানে তোমালোকৰ আপওয়ার্ড আকৌ মই এটো লুপ ইউজ কৰিম এ লুপটো লেফট হ্যান্ড ইউজ নকৰিবা দেই এ লুপটো ইউজ কৰিছো কারেন্টটো কেনে গৈছে ক্লকওয়াইজ গৈছে সো আমাৰ ম্যাগনেটিক ফিল্ড মোৰ কোনফালে সোমাইছে ভিতৰত সোমাইছে এটা এখন ম্যাগনেটিক ফিল্ড প্ৰথমখন এনেকে আছিল বাহিৰলৈ ওলাইছিল মিউ নট আই R1 এটা ইখন কি হৈছে ইখন কেনে গৈছে এনেকে গৈছে তো ভিতৰ ফালে ওলাইছে সো মাইনাস হ'ব মাইনাস কিয় হ'ব কিয় মাইনাস হ'ব এইখন ডাঙৰ হ'ব নাই মই আৰটো যিমান দূৰলৈ গৈ থাকিম আৰটো যিমান দূৰলৈ লৈ গৈ থাকিম মোৰ ম্যাগনেটিক ফিল্ডখন কমিব নাই মই এক্সাম্পল এটা দিছো এতিয়া সাপোজ এই ম্যাগনেটিক ফিল্ডখন সাপোজ 5 টেসলা পয়েন্টিং আউটওয়ার্ড এইখন ম্যাগনেটিক ফিল্ড সাপোজ 2 টেসলা পয়েন্টিং মানে কি হ'ব ইনসাইড হয়নে তোমাৰ কি হ'ব ডাউনওয়ার্ড হ'ব সো কি হ'ব 5 - 2 আলটিমেটলি কি হ'ব 5 - 2 কি হ'ব 3 হ'ব ৰিজাল্টেন্টটো কোনফালে হ'ব ডাঙৰটো কোনফালে আউটওয়ার্ড হয় সো ইয়াৰ আগত মাইনাস হ'ব সো আলটিমেটলি বুজি পালা নেটো কোনটো হ'ব পয়েন্টিং আপওয়ার্ড কাৰণ সাপোজ এটো যদি 5 টেসলা হয় এটো সাপোজ 2 টেসলা হয় নেটটো কি হ'ব 3 টেসলা পয়েন্টিং আপওয়ার্ড এতিয়া এটো এক্সাম্পল হে দিছো দেই এটা অপশনৰ লগত মিলা নাইছোন অপশনৰ মিলাব লাগিব কি কৰিম মিউ নট 4 পাই I পাই ব্ৰেকেটত লৈ যোগ কি হ'ব 1/R1 - 1/R2 সো মোৰ কারেক্ট অপশন কোনটো হ'ব অপশন নম্বৰ সি বুজি পালা তোমালোকে ইয়াত রাইট হ্যান্ড থাম্ব রুলটো মনত ৰাখিবা ঠিক আছে মোৰ নেক্সট কোৱেশ্চনটো বহুত ইজি কোৱেশ্চন ডাইৰেক্ট এনসিইআরটি এখন টেবুলৰ পৰা দিছে কি সুধিছে the magnetic susceptibility of diamagnetic materials কোনটো হ'ব অপশন A B C D কোনটো হ'ব অপশন নম্বৰ A আমি এখন টেবুল মনত ৰাখিব লাগিব টেবুলখন জানা চাগে তোমালোকে ডাইৰেক্ট এনসিইআরটিত আছে প্যাৰামেগনেটিক প্ৰথম ডায়ামেগনেটিক মই ইয়াত ডায়ামেগনেটিক হৈছে মই এখন এডিশনালি দি দিছো ডায়ামেগনেটিক এটো হল প্যাৰামেগনেটিক আৰু এটা হল কি ফেৰো ম্যাগনেটিক ব্লু কালাৰ যে দিয়া থাকে তাত আছে এটা আমাৰ ডায়ামেগনেটিকৰ কাৰণে কি আছিল এটো আমি যায় বুলি কওঁ সাসেপ্টিবিলিটিটো এটো কি হ'ব less than xi is less than or greater than equal to -1 less than 0 প্যাৰামেগনেটিকৰ কাৰণে কি হ'ব xi is greater than 0 but less than epsilon is a very small number আৰু এটোত কি হ'ব xi is very greater than 1 মানে বহুত ডাঙৰ ভ্যালুটো এটা কিতাপ পাৰমিয়াবিলিটি কথা সুধিব পাৰে কি লিখিবা relative permeability is greater than equal to 0 but less than 1 eto ki hobo relative permeability of paramagnetic substance is greater than 1 but less than 1 plus epsilon aru yat ki hobo relative permeability is very large mane very greater than 1 eto hol relative eta yar ki hobo ei yar jitu substance to permeability to hobo will be less than absolute permeability
ইয়াৰ যেটো সাবস্টেন্স টুৰ প্যাৰামেগনেটিক সাবস্টেন্সৰ যেটো পাৰমিয়াবিলিটি to hobo will be greater than absolute permeability আৰু ইয়াৰ যেটো permeability hobo ferromagneticৰ এটো very greater than বহুত ডাঙৰ হ'ব absolute permeability so ইয়াৰ যিকোনো কোৱেশ্চন আহিব পাৰে আজি তোমাক susceptibility সুধিছে কেতিয়াবা permeability সুধিব পাৰে ঠিক আছে মোৰ নেক্সট কোৱেশ্চন তো কি দিছে চোৱা একদম এনসিআরটি তেনেকুৱা কোৱেশ্চন আছে এক্সাৰসাইজত the average EMF induced in a coil when a current changes from 0 to 2 ampere in 0.5 second is 8 volt কি কৈছে মোৰ coil এটাত যেতিয়া 0 ৰ পৰা 2 ampere লৈকে কারেন্ট চেঞ্জ হয় কিমান সময়ত 0.05 সেকেন্ডত তো এই কয়েলটোত এভাৰেজ কিমান ইএমএফ ইনডিউস হয় 8 ভোল্ট এটা মোক খুদিছে সেলফ ইন্ডাক্টেন্স অফ দা কয়েল তো আমাৰ কি ফৰ্মুলা আমি কি জানো কোনটো ফৰ্মুলা লাগিব E - L di/dt এটা ইএমএফ টো দিয়া আছে চেঞ্জ অফ কারেন্ট আমি ইয়াৰ পৰা উলিয়াব পাৰিম টাইমটো দিয়া আছে L টো ওলাই যাব হয় নে L মানে কি সেলফ ইন্ডাক্টেন্স এতিয়া এটো কি আমাক মাইনাস তো নালাগে কাৰণ আমাৰ ম্যাগনিটিউড কেনেকে পালো ফৰ্মুলা মই পাহৰি গৈছো স্যাৰ মই কৈ দিছো এবাৰ কি আছিলে phi = Li আছিলে phi = Li আকৌ E = কি আছিলে লেন্স ল মতে -d∅/dt এটা -ddt of Li যদি কৰো -L টো লৈ আনো কি পাম di/dt এটা ফৰ্মুলা নহয় জানো সো এটা আমাক লাগে কি L লাগে আৰু অকল ম্যাগনিটিউড লাগে সো মই কি লিখিম L = E * dt by di E কিমান দিয়া আছে EMF 8 ভোল্ট dt কিমান টাইম স্মল টাইম নহয় জানো dt 0.05 চেঞ্জ অফ কারেন্ট di 0 to 2 মানে 2 - 0 2 নহব কাটি দিয়ক 0.2 হেনৰি সো মোৰ কারেক্ট অপশন কোনটো হ'ব অপশন নাম্বাৰ বি মোৰ নেক্সট কোৱেশ্চন তো কি দিছে চোৱা the voltage of an AC supply varies with time as V = 120 sin 100 pi t cos 100 pi t where V is in volt and t is in second the frequency and maximum voltage of the AC supply respectively are মোক কি দিছে sinusoidally varying exactly sinusoidally varying হ'বগে লাষ্টত ওলাবগে চাই থাকক সো মোৰ ভোল্টেজ এটা দিয়া আছে যেটো টাইমৰ লগত চেঞ্জ হৈ থাকে 120 sin 100 pi t cos 100 pi t এটা মোক কি উলিয়াব দিছে ফ্ৰিকুৱেন্সি উলিয়াব দিছে হয় নে এঙ্গুলাৰ ফ্ৰিকুৱেন্সি দিয়া নাই দি ফ্ৰিকুৱেন্সি দিছে ফ্ৰিকুৱেন্সি উলিয়াব দিছে আৰু ম্যাক্সিমাম ভোল্টেজ উলিয়াব দিছে তে আমি এটা ভোল্টেজৰ সাইনোসইডাল ফৰ্ম এটা জানো কি আছিল V = V0 sin omega t এটা কেনেবাকে এইটোক যদি আমি এই ফৰ্মটোলে লৈ যাব পাৰো তো V0 মানে কি ম্যাক্সিমাম ভোল্টেজ পাই যাম তাৰ পিছত ইয়াৰ পৰা ওমেগা পা টুৱাইস পাই নিউ কৰি ফ্ৰিকুৱেন্সিও পাই যাম সো লেটস ট্ৰাই টু টেক দিস মানে এক্সপ্ৰেশন টু দিস ফৰ্ম কেনেকে লিম এটো চাও এটোক মই কি বুলি লিখিব পাৰিম এটোক চাব দেই আকৌ মই ব্ল্যাক পেনলে গৈছো V = এটো 60 এনেকে ৰাখিছো 60 ৰ ভিতৰ বাহিৰত এনেকে মই লিখিব পাৰিম নে 2 sin 100 pi t cos 100 pi t এটো কিবা চিনাকি ফৰ্মুলা নিচিনা লাগিছে নেকি কোন ফৰ্মুলা বলো তো সহি কি ফৰ্মুলা আছিল 2 sin মই যদি a বুলি ভাবো 2 sin a cos a ফৰ্মুলা কি আছিল sin টুৱাইস এ ফৰ্মুলা আছিল না এটুক মই যদি a বুলি ধৰো এটুক b বুলি ধৰো তেতিয়া মই এটুক কেনেকে লিখিব পাৰিম 60 sin 2 এটা আগত লাগি যাব 2 মানে 2 আগত 100 পাই আগত 2 লাগিলে 200 পাই t এটা এই ফৰ্মটোলে গল নে এই ফৰ্মটোলে যোৱাৰ পিছত মোৰ ফাৰ্ষ্টত মই কি উলিয়াম V0 ম্যাক্সিমাম ভোল্টেজ কিমান পাইছো 60 ভোল্ট সো ইয়াৰ এটো ভিতৰত কোনবা এটা হ'ব লেটস ফাইন্ড ইট আউট ওমেগা কিমান পাইছো ওমেগা মানে কিমান এটো 200 পাইছো নে ওমেগা মানে কি
2 পাই নিউ হয় নে 100 পাই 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 গুচি গ'ল ইয়াৰ পৰা এটা 100 গুচি গ'ল তো নিউ ইকুয়াল টু কিমান 100 হাৰ্টজ সো মই ফ্ৰিকুৱেন্সি কিমান পালো 100 হাৰ্টজ আৰু ম্যাক্সিমাম ভোল্টেজ কিমান 60 ভোল্ট বুজি পালা So our next question to kiti se swa the de Broglie wavelength of an electron accelerated by a potential difference of 100 volt is enoka type of question ahi boy eta okay 22 jodi korisa tatu dekhiba so mo ki uliabo dise de Broglie wavelength dibo uliabo dise so de Broglie wavelength or ami mainly tinta formula use koru e kuntu lagibot malgiate gom pabai eta hoise lambda equal to h by root over 2m k k মানে কি কাইনেটিক এনার্জি যদি হেতু দিয়া থাকে এটা হচ্ছে ল্যামডা ইকুয়াল টু h বাই রুট ওভার 2m e v চার্জ অফ এন ইলেক্ট্রন হেতু পটেনশিয়াল ডিফারেন্স আৰু এটা ফর্মুলা এটো তুমি উলিয়াব পাৰা 1.227 বা 1.23 বাই রুট ওভার v এটো ভোল্টেজ দে পটেনশিয়াল ডিফারেন্স ন্যানোমিটার এটা আমি এটো যদি এই ফর্মুলাটো ইউজ কৰো ডাইরেক্ট উলাই যাব তো কিমান হ'ব lambda equal to 1.23 divided by root over 100 nanometer এটো কিমান হ'ব 1.23 divided by 10 nanometer 0.123 nanometer so mo correct option কোনটো হ'ব option number D so আজি আমাৰ ভিডিও এটো লাষ্ট কোৱেশ্চন theoretical question কি কৈছে কোৱেশ্চনটো when yellow light is incident on a metal surface no electrons are emitted while green light can eject electrons if red light is incident on the surface then প্ৰথমতে মই ক'ব পাৰিবা নে এটো কিহৰ কোৱেশ্চন এটো photoelectric effector question photoelectric effect মই ৰাতকে থুলমুলকে কৈছিলো কি কৈছো photoelectric effect কি আসলে এখন মেটাল সারফেস আছে ইয়াত যদি তুমি লাইট ৰে ইনসিডেন্ট কৰি দিয়া তেতিয়া কি হ'ব ইয়াৰ পৰা ইলেক্ট্ৰনছ ওলাই যাব অকি ইলেক্ট্ৰনছ ওলাব ইলেক্ট্ৰন ইজেক্ট হ'ব যদিহে তুমি এবভ এ সার্টেন ফ্রিকোয়েন্সি কোৱা হেতুক আমি থ্ৰেশহোল্ড ফ্রিকোয়েন্সি বুলি কওঁ আমি জানো সবে photoelectric effect মানে কি মানে থ্ৰেশহোল্ড ফ্রিকোয়েন্সি তলত যদি কোনো লাইট ৰে ইনসিডেন্ট হয় তেতিয়া ফটো ইলেক্ট্ৰনছ নোলায় আৰু থ্ৰেশহোল্ড ফ্রিকোয়েন্সি বা তাতকৈ বেছি হলে ফটো ইলেক্ট্ৰনছ ওলাব সিম্পল কথা হয় নে সো ইয়াত আমি কি কৈছে আমাক ইয়াত প্ৰথমতে কৈছে যদি মই ইয়েলো লাইট মাৰিও তেতিয়া মোৰ ইলেক্ট্ৰনছ নোলায় কিন্তু যদিহে মই গ্ৰীণ লাইট ইউজ কৰো যদি ইয়াত গ্ৰীণ লাইট ইউজ কৰো মোক কি হ'ব ইলেক্ট্ৰনছ এই মেটাল সারফেসৰ পৰা ওলাব এটা মোক খুদিছে যদি মই ৰেড লাইট ইনসিডেন্ট কৰো তেতিয়া কি হ'ব এটা অপশন নাম্বাৰ বি টো এনেও হ'ব নোৱাৰে প্ৰটনছ কেনেকৈ ইমিট হ'ব প্ৰটনছ ইমিট হ'ব পাৰে নেকি তো মোক কি হ'ব সো আমাৰ এটা এখন টেবুল আছিলে মনত আছে নে ভিপ জিঅ'ৰ ভি আই বি জি ৱাই অ আৰ ইয়াৰ ওপৰত কি থাকে আল্ট্ৰাভায়োলেট ৰেডৰ তলত কি থাকে ইনফ্ৰাৰেড হয়নে সো ইয়াৰ এনাৰ্জিটো এটা এই ভিপজিঅ'ৰ ভিতৰত ইয়াৰ এনাৰ্জিটো হাইয়েষ্ট হ'ব ইয়াৰ এনাৰ্জি হাইয়েষ্ট হলে ইয়াৰ ফ্ৰিকুৱেন্সিটো হাইয়েষ্ট হ'ব নে ইয়াৰ ফ্ৰিকুৱেন্সিটো হাইয়েষ্ট হ'ব আৰু লোৱেষ্ট ফ্ৰিকুৱেন্সি কাৰ হ'ব ৰেডৰ হ'ব এটা আমি ইউজ কৰিম যদি মই yellow light use কৰিছো suppose মই yellow light use কৰিছো তো কি হ'ব ইলেক্ট্ৰনছ ওলোৱা নাই কিন্তু যদি মই গ্ৰীণ লাইট ইউজ কৰিছো এটা ইলেক্ট্ৰনছ ওলাইছে মানে এনেকুৱা তুমি ক'ব পাৰা যে যেটো থ্ৰেশহোল্ড ফ্ৰিকুৱেন্সিটো ইয়েলোতকে বেছি হয় ইয়েলোৰ ফ্ৰিকুৱেন্সিতকে বেছি বাট গ্ৰীনৰ অলমোস্ট সমান বা তাতকে কম একাৰণে গ্ৰীনৰ ফ্ৰিকুৱেন্সিটো বেছি কাৰণে ইলেক্ট্ৰনছ ওলাইছে তো ইয়েলোত ওলাব নোৱাৰে এতিয়া চোৱা ৰেডত কি হ'ব ৰেড তলত আছে নাই ইয়াৰ ফ্ৰিকুৱেন্সিটো আৰু কম হ'ব যদি ইয়াতে ইয়েলো লাইট মাউতে যদি ওলোৱা নাই ৰেড মাৰিলে ওলাব নেকি সো অপশন নাম্বাৰ মোৰ কোনটো হ'ব অপশন নাম্বাৰ এ
যে no electrons are emitted.